नमस्कार प्राइम टाइम 18 स्वागतम स्टूडियोत म पापरि नमस्कार स्टूडियोत म प्रांशल इटा बितंग खबर करीमगंजर नीलाम बजारर बेराजालत भयंकर दुर्घटना संघटित हल अटो रिक्शा और चारिचकिया वाहनर मुखामुखी संघर्षत एकेटा परियालर शिशुसह छजনৰ मृत्यु হয়। এই দুৰ্ঘটনাৰ পিছতে পথৰ কাখৰ হাওত বাগৰি পৰে দুখন বাহন। ইফালে দুৰ্ঘটনা কেন্দ্ৰ কৰি অসম ত্ৰিপুৰা সংযোগী ৮ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। করিমগঞ্জত ভয়ঙ্কর দুর্ঘটনা तीव्र गतिर गाड़ीर खुंदात चूर्ण विचूर्ण अटो रिक्शा एके परियालर छजনৰ मृत्यु। पाथरकान्दिर चान्दखिरार परा करीमगंजलै अटोरे आखि आसिल एके परियालर छजन लोक। घररे अटो चालकको परियालरे ৮ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি থকা অটোখনক তীব্ৰ গতিৰে AS11S8323 নম্বৰৰ গাড়ীখনে অভাৰটেক কৰোতে সংঘটিত হল ভয়ংকৰ দুৰ্ঘটনা। অটোখন অভাৰটেক কৰাৰ পাছত সন্মুখত বাধা পাই ব্ৰেক মাৰিছিল গাড়ীৰ চালকে। লগে লগে ১৮০ ডিগ্ৰী ঘূৰি যোৱা গাড়ীখনক খুন্দা মাৰিলে অটোখনে। মুখামুখি সংঘৰ্ষত মেতুৰা মেতুৰি হৈ অটোখন বাগৰি পৰিল পথৰ কাষৰ দ খাৱৈত। ताल राखिब नोवारे काखते बागरी परिल तीव्र बेगे अहा AS11S8323 नम्बरर गाड़ीखनो। चकुर सम्मुखते भयंकर संघर्ष देखि विचूर्ति खाले पथचारीर लगते गाड़ी बाइकर आरोहीए। এই অটোখনৰ পিছফালে মই আইয়ে তেতিয়া মই তেতিয়া বৰষুণ দি আছিল। হঠাৎ মই দেখা পালো দুখন গাড়ী তলত পৰি গৈছে। মই পিছত আছিল মানে মোৰ গাড়ী পাৰ্টি মানে পিছৰ তলত আছিল। भयंकर दुर्घटनार पाछते युद्धकालीन तत्परतारे आरम्भ हल उद्धार अभियान। प्रत्यक्षदर्शीर परा खबर पाई घटनास्थलीत उपस्थित हल ১০৮ सेवार गाड़ी। किन्तु तेतियालै प्राणवायु उड़ी गैसिल शिशुसह चूर्ण विचूर्ण हुआ अटोखনৰ চাৰিগৰাকী চালক আৰু আৰক্ষীৰ। মুমূৰ্ষ অৱস্থাত দুজন লোকক উদ্ধাৰ কৰি ততাতয়াকৈ লৈ যোৱা হল চিকিৎসালয়লৈ। जानकारी है कि ऑटो ओवरटेक कर रहा था और दोनों का हेडन पोजीशन में था। ये बहुत दुर्भाग्यजनक घटना हुई है। ओजन बनो उसमें इन्वॉल्व तीन जनों डेथ हो गए डॉक्टर बाकी किन्हीं प्रीवियसली इंजर्ड से हॉस्पिटल गए किंतु तार पासतो शेख रक्षा নহল লোক দুজনৰ। অৱশেষত তীব্ৰ বেগী গাড়ীৰ এটা খুন্দাতে প্ৰাণ হেৰুৱালে অটৰে আকি থকা এটা পৰিয়ালৰ ছজন লোকে। শিশুসহ ছজন লোকৰ মৃতদেহ দেখি উচপি উঠিল চিকিৎসালয়লৈ অহা প্ৰতিজন লোকে। এই কৰুণ ঘটনাৰ আতিগুৰি উদ্ধাৰ কৰিবলৈ নীলামবজাৰ আৰক্ষীয়ে তীব্ৰ গতিৰে আৰম্ভ কৰিছে তদন্ত। তীব্ৰ গতিৰ উপৰিও দুৰ্ঘটনাৰ আঁৰত আন কিবা কাৰণ আছে নেকি তাৰ অনুসন্ধান চলাই আছে আৰক্ষী। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট। वित्त मंत्री निर्मला सीतारमणर बजेटत नतुन आयकर गाठनेरे मध्यबित्तले हकाह प्रदान करिसे। आयकर स्टैंडार्ड डिडक्शन ৫০,০০০ৰ পৰা ৭৫,০০০ টকালৈ বৃদ্ধি কৰা হৈছে বাজেটত। আনহাতে আয়কৰৰ নিউ ট্যাক্স ৰিজিমৰ অধীনত বিশেষ ৰেহাই দিয়া হৈছে কেন্দ্ৰীয় বাজেটত। ২০২৪-২৫ বৰ্ষৰ কেন্দ্ৰীয় বাজেটত আয়কৰত বিৰাট ৰেহাই দিলে কেন্দ্ৰীয় বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে। নতুন কৰ ব্যৱস্থাৰ অধীনত চাকৰিয়াল মধ্যবিত্তক অধিক সকাহ দিয়াৰ লক্ষ্যৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৰিছে বৃহৎ ঘোষণা। প্ৰথমটো ডাঙৰ সকাহ হৈছে আয়কৰত ষ্টেণ্ডাৰ্ড ৰেহাই ৫০,০০০ৰ পৰা ৭৫,০০০ টকালৈ বৃদ্ধি। অৰ্থাৎ আপোনাৰ আয় যিমানেই নহওক ৭৫,০০০ টকাত আয়কৰ ৰেহাই পাব। সকলো স্তৰৰ আয়কৰদাতাই লাভ কৰিব এই ৰেহাই। ইয়াৰ পূৰ্বে ষ্টেণ্ডাৰ্ড ৰেহাই ৫০,০০০ টকা আছিল। ৩ লাখ টকালৈ সম্পূৰ্ণ আয়কৰ ৰেহাই অৰ্থাৎ ষ্টেণ্ডাৰ্ড ৰেহাই ৭৫,০০০ টকাক ধৰি মুঠ ৩,৭৫,০০০ টকা দৰমহা পোৱালৈকে দিব নালাগে এটকাও আয়কৰ। ইয়াৰ উপৰি আয়কৰ আইনৰ অধীনত লাভ কৰা বিশেষ ৰেহাইসমূহকে ধৰি এজন চাকৰিয়াল লোকে ৭,৭৫,০০০ টকালৈ আয়কৰ ৰেহাই লাভ কৰিব পাৰে। এক কথাত ৭,৭৫,০০০ টকালৈ আয়কৰ ৰেহাই পাব পাৰে এজন লোকে। বিত্তমন্ত্ৰীয়ে বাজেটত মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্তৰ চাকৰিয়ালসকলক সকাহ দিবলৈ আৰু কেইবাটাও সালসলনি কৰিছে আয়কৰ গাঁথনি। এইবাৰ ২০২৪-২৫ বৰ্ষৰ বাজেটত আয়কৰৰ স্তৰৰ সামান্য সালসলনি কৰিলে বিত্তমন্ত্ৰীয়ে। ইয়াৰ পৰা নিম্ন মধ্যবিত্ত শ্ৰেণীত থকা চাকৰিয়ালসকলে পাব बहु टका पूर्वे 3 পৰা 6 লাখ টকালৈকে আয়কৰ আছিল 5%। এতিয়া 3 পৰা 7 লাখ টকালৈ আয়কৰ 5%। অৰ্থাৎ 1 লাখ টকালৈ কৰদাতাই পাব হকা। পূৰ্বে 6 পৰা 9 লাখ টকালৈকে আয়কৰ আছিল 10%। এতিয়া 7 পৰা 10 লাখ টকালৈ আয়কৰ 10%। ইয়াতো 1 লাখ টকালৈ পাব হকা। আনহাতে পূৰ্বে 9 পৰা 12 লাখ টকালৈকে আয়কৰ আছিল 15%। কিন্তু আয়কৰৰ স্তৰ সলনিৰ পিছত 10 পৰা 12 লাখ টকালৈ আয়কৰ হ'ব 15%। ইয়াতো চাকৰিয়ালসকলে 1 লাখ টকালৈ পাব হকা। অৱশ্যে 12 পৰা 15 লাখ টকালৈ আয়কৰ হ'ব 20%। আৰু 15 লাখ টকাৰ ওপৰত আয়কৰ হ'ব 30%। এই হাৰ পূৰ্বৰ দৰেই আছে। एके समयते परियाल पेन्शन लाभ करि থকা সকলৰ বাবে কৰ ৰেহাইৰ সীমা 15000 পৰা একেকূবে 25000 লৈ বৃদ্ধি কৰা হৈছে। In the new tax regime, the tax rate structure is proposed to be revised as follows: 0 to 3 lakh rupees nil, 3 to 7 lakh rupees 5%, 7 to 10 lakh rupees 10%. 10 to 12 lakh rupees 15%, 12 to 15 lakh rupees 20%, and above 15 lakh rupees 30%. As a result of these changes, a salaried employee in the new tax regime stands to save up to 17,500 rupees in income tax. उल्लेखযোग्য যে এইবাৰ বাজেটত আয়কৰ আইনৰ 80C ধাৰাৰ অধীনত আয়কৰ ৰেহাইৰ সীমা 2 লাখ টকালৈ বৃদ্ধি হ'ব বুলি আশা কৰা হৈছে। কিন্তু এই সীমা 1,50,000তে অপৰিৱৰ্তিত ৰাখিলে মোদী চৰকাৰে। একে সময়তে বেসিক আয়কৰ ৰেহাই 3 লাখৰ পৰা 4 লাখ মানলৈ বৃদ্ধি কৰিব বুলিও আশা কৰা হৈছে। কিন্তু 3 লাখৰ সীমা বৃদ্ধি নকৰিলে চৰকাৰে। কিন্তু তাৰ মাজতে বিত্ত মন্ত্ৰীয়ে আয়কৰ দাতাক 17500 টকাৰ পোনপটীয়াকৈ ৰেহাইৰ সুবিধা কৰি দিছে। ইয়াৰ লগতে আগন্তুক দিনত আয়কৰ আইন 1961 পৰ্যালোচনা কৰি ইয়াৰ সংস্কাৰ সাধনৰ কথা স্পষ্টকৈ কৈছে নিৰ্মলা সীতাৰমণে। তাকেই হলে হয়তো পৰৱৰ্তী বিত্তীয় বৰ্ষত আয়কৰ দাতাসকলে আৰু অধিক ৰেহাই আৰু সুবিধা লাভ কৰাৰ সম্ভাৱনা আছে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। मोदी सरकार 3.0 प्रथम पूर्णांग बजेट दाखिल। केंद्रीय वित्त मंत्री निर्मला सीतारमणे दाखिल करा बजेटत मुठ 9टा क्षेत्र विशेष गुरुत्व नियोग और दक्षता विकासर बारे प्रधानमंत्री 5খন आसनी 5 बछरत 4.1 कोटी युव नियोगर बारे 2 लाख कोटी टका धार्य करा होइसे। आनते निर्मला सीतारमणर बजेटत असমৰ बान समस्या उल्लेख करा होइसे। यार विपरीते बजेटत उत्तर पूर्वांचलर बारे प्रस्ताव रखा होइसे केबाखनो नतुन आसनी। Assam grapples with floods every year. We will provide assistance to Assam for flood management and related projects. 2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত ৰাজ্য হিচাপে সৰ্বাধিক গুৰুত্ব লাভ কৰিলে বিহাৰ আৰু অন্ধ্ৰ প্ৰদেশে। বাজেটত অসমৰ বান সমস্যা সমাধানৰ বাবে কেন্দ্ৰীয় চৰকাৰে পুঁজি যোগান ধৰিব বুলি উল্লেখ কৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আসাম অসমৰ বান ব্যৱস্থাপনাৰ বাবে পুঁজি দিব কেন্দ্ৰই। আসাম grapples with floods every year. By the Brahmaputra river, we will provide assistance to Assam for flood management and related projects. पूर्वांचलर उन्नयनर बारे पूर्वोदय आसनी उत्तर पूर्वत बृद्धि करा होबो बैंकर शाखा 1000 नतुन बैंकर शाखा स्थापनार लक्ष्य। इपिने बिहारলৈ बान साहाय्যৰ नामত দিয়া হৈছে 11500 কোটি টকাৰ প্যাকেজ। राष्ट्रीय घाइपथ निर्माणर बारे बिहारक दिसे 26000 कोटी टकार प्याकेज। गंगा नदीर ওপৰত নতুন দলঙৰ প্ৰস্তাৱ। বিহাৰত নতুন বিমানবন্দৰ, মেডিকেল কলেজ, ক্ৰীড়া প্ৰকল্পৰ বাবে পুঁজি। আনহাতে অন্ধ্ৰপ্ৰদেশৰ ৰাজধানী প্ৰকল্প অমৰাৱতীৰ বাবে দিছে 15000 কোটি টকাৰ পেকেজ। হায়দৰাবাদ বেংগালুৰু কৰিডৰৰ বাবে পুঁজি। পৰ্যটনৰ ক্ষেত্ৰতো বিহাৰত গয়া বৌদ্ধ গয়া মন্দিৰৰ উন্নয়ন, নালন্দা বিশ্ববিদ্যালয়ৰ উন্নয়নৰ বাবে পেকেজ ঘোষণা। বাজেটত প্ৰধানমন্ত্ৰীয়ে পূৰ্বে গুৰুত্ব দিয়া গৰিব, মহিলা, যুব আৰু কৃষকৰ কল্যাণত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে। বাজেটত মুঠ ৯টা অগ্ৰাধিকাৰ খণ্ড বাছনি কৰি তাৰ আধাৰত আত্মনিৰ্ভৰ ভাৰত গঢ়াৰ পৰিকল্পনা প্ৰস্তুত কৰিছে মোদী সৰকাৰে। এই ৯টা অগ্ৰাধিকাৰ হৈছে অগ্ৰাধিকাৰ ১ কৃষিৰ উৎপাদন আৰু সুদৃঢ়কৰণ, অগ্ৰাধিকাৰ ২ সৰ্বসমাহিত বিকাশ, অগ্ৰাধিকাৰ ৩ নিয়োগ আৰু দক্ষতা বিকাশ, অগ্ৰাধিকাৰ ৪ মেনুফেকচাৰিং আৰু সেৱা খণ্ড, অগ্ৰাধিকাৰ ৫ নগৰ উন্নয়ন, অগ্ৰাধিকাৰ ৬ আন্তঃগাঁথনি উন্নয়ন, অগ্ৰাধিকাৰ ৭ উদ্ভাৱন, গৱেষণা আৰু উন্নয়ন, অগ্ৰাধিকাৰ ৮ নতুন প্ৰজন্মৰ সংস্কাৰ, অগ্ৰাধিকাৰ ৯ মানৱ সম্পদ উন্নয়ন আৰু সামাজিক ন্যায়। সীতাৰমণৰ বাজেটত সৰ্বাধিক গুৰুত্ব দিয়া হৈছে নিয়োগ সৃষ্টি। ইপিএফত নাম অন্তৰ্ভুক্ত হলে প্ৰথমটো নিয়োগত প্ৰথম দৰমহা দিব চৰকাৰে। মুদ্ৰা ঋণৰ পৰিমাণ ২০ লাখ টকালৈ বৃদ্ধি। নিয়োগ আৰু দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰীৰ ৫খন আঁচনি যুগুত কৰা হৈছে। ৫ বছৰত ২০ লাখ যুৱক যুৱতীৰ দক্ষতা বিকাশৰ লক্ষ্য। ১২খন ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক স্থাপন কৰা হ'ব। দিশত ১০০০ নতুন ITI স্থাপন কৰা হ'ব। অৰ্থনীতিত মহিলাৰ অৱদানলৈ লক্ষ্য ৰাখি মহিলা কেন্দ্ৰিক দক্ষতা বিকাশ কাৰ্যসূচী লোৱা হ'ব। উচ্চ শিক্ষাৰ ঋণত ১০ লাখ টকা পৰ্যন্ত সাহায্য। ছাত্ৰৰ বাবে আদৰ্শ কৌশল ঋণ আঁচনিৰ অধীনত প্ৰতি বছৰে ২৫,০০০ ছাত্ৰলৈ ঋণৰ সুবিধাৰে শিক্ষা খণ্ডক শক্তিশালী কৰাৰ লক্ষ্য চৰকাৰৰ। একে সময়তে জনজাতীয় লোকৰ উন্নয়নৰ বাবে আৰম্ভ কৰা হ'ব প্ৰধানমন্ত্ৰী জনজাতীয় উন্নত গ্ৰাম অভিযান। ইয়াৰ অধীনত ৬৩,০০০ গাঁৱৰ ৫ কোটি জনজাতীয় লোক উপকৃত হ'ব। নিউজ ডেস্ক, News 18 অসম নৰ্থ ইষ্ট। Assam grapples with floods every year. By the Brahmaputra River, we will provide assistance to Assam for flood management and related projects. কি বস্তুৰ দাম কমিল, কি বাহিল, হ্ৰাস পাব কৰ্কট ৰোগৰ ৩বিধ ঔষধৰ দাম। কৰ্কট ৰোগীসকলৰ বাবে এয়া এটা ভাল খবৰ। কৰ্কট ৰোগৰ ঔষধৰ শুল্কৰ হ্ৰাস পালে আৰু এতিয়া দাম কমিব কৰ্কট ৰোগৰ ঔষধৰ। নিয়মিত কৰ্কট ৰোগৰ ঔষধ ক্ৰয় কৰাসকলৰ বাবে এটা ভাল খবৰ। মেডিচিন এণ্ড মেডিকেল ইকুইপমেণ্টছ টু প্ৰভাইড ৰিলিফ টু কেঞ্চাৰ পেচেণ্টছ। আই প্ৰপ'জ টু ফুল্লি এক্সেম্প্ট 3 মোৰ মেডিচিনছ from customs duties. I also propose changes in the BCD on X-ray tubes and flat panel detectors for use in medical X-ray machines under the phased manufacturing program so as to synchronize them with the domestic capacity addition. আনফালে দাম কমিল মোবাইল ফোনৰ, হ্ৰাস পাব দেশত নিৰ্মিত মোবাইল ফোনৰ। মোবাইলৰ পাৰ্টছ, চাৰ্জাৰৰ দাম কমিব। দেশত নিৰ্মিত মোবাইলৰ ৰপ্তানি বৃদ্ধি পাইছে, সেয়েহে দেশত নিৰ্মিত মোবাইলৰ দাম এতিয়া হ্ৰাস পাব। পূৰ্বতকৈ হ্ৰাস পাব ভাৰতত নিৰ্মিত মোবাইলৰ দাম। বহুকেইটা মোবাইল কোম্পানীৰ সামগ্ৰী ৰপ্তানি কৰা হৈছে বুলিও আজি নিৰ্মলা সীতাৰমণে বাজেটত উল্লেখ কৰিছে। মোবাইল ফোন এণ্ড ৰিলেটেড পাৰ্টছ উইথ এ 3-fold ইনক্ৰিজ ইন ডমেষ্টিক প্ৰডাকশ্যন and almost a 100-fold jump in exports of mobile phones over the last 6 years, the Indian mobile industry has matured. In the interest of consumers, I now propose to reduce the BCD on mobile phone, mobile PCBA, and mobile charger to 15%. ইফালে মোদী সরকারের তৃতীয়টো কাৰ্যকালৰ বাজেটক চৰম নিৰাশজনক আখ্যা দিলে বিৰোধীয়ে। বাজেটৰ বিৰুদ্ধে হৰব হল প্ৰাক্তন বিত্তমন্ত্ৰী পি চিদাম্বৰম, জয়ৰাম ৰমেশ, শশী থাৰুৰ, মমতা বেনাৰ্জী, অখিলেশ যাদৱ, গৌৰৱ গগৈকে ধৰি বিৰোধী পক্ষৰ জ্যেষ্ঠ নেতাসকল আজি দাখিল কৰা বাজেটখন এনডিএৰ হে ভাৰতৰ নহয় বুলি কটাক্ষ কৰিলে বিৰোধীয়ে আৰু এই বাজেটে দেশৰ ধনিক শ্ৰেণীকে উপকৃত কৰিব বুলিও সমালোচনা কৰি বিৰোধী পক্ষই কয় যে বাজেটত ভাৰতৰ বিত্তীয়ভাৱে শক্তিশালী কৰাৰ কোনো স্পষ্ট নিৰ্দেশনা নাই। वित्त मंत्री का ये बजट बहुत ही निराशजनक था क्योंकि ये पूरा बजट सरकार की कमजोरी और अस्थिरता का उदाहरण था। पूरा बजट मानो दो प्रदेशों को और दो विशेष राजनीतिक दल को तवज्जो दे रहा था क्योंकि सरकार को कहीं ना कहीं अपनी कुर्सी बचानी है, तो सिर्फ कुर्सी बचाने के लिए ये पूरा बजट का सत्र बुलाया गया है। यहाँ पे मध्यम वर्ग, किसानों और बेरोजगार को ना कुछ मिला है। हाँ, वे उद्योगपति जो सरकार को भाजपा को चंदा देते हैं उनको नए नए तरीके मिले हैं कि कैसे वो अपना मुनाफा बढ़ा सके। तो पूरी तरीके से ये बजट व्यर्थ, कुर्सी बचाओ और उद्योगपति को और धनी करो का बजट ये हमें देखने को मिला। इट्स एन अंडरवेलमिंग बजट। I didn't hear anything about the key issues facing the common people of our country. There was no mention of Manrega. There was no mention or insufficient mention of any steps taken to improve the income of the ordinary person. I personally welcome only one provision, which is this abolition of the tax on angel investors. I myself had recommended it to Shri Arun Jaitley more than 5 years ago. Finally, it has happened. I am glad that's being done. We must have more investment coming in to generate more jobs. But otherwise, I find very little in terms of any good creative ideas when it comes to generating more jobs in our economy and more opportunities for young people and for those at the bottom of the pyramid to improve their incomes. We will have to study the budget in much more detail, but I would say it's an underwhelming budget. तो आमदनी इतनी ज़्यादा बढ़ी है और खर्चा इतना कम है उसके मुकाबले में। इसका मतलब क्या है कि इकोनॉमी और कॉन्ट्रैक्ट होगी और कॉन्ट्रैक्ट होगी तो इसका मतलब है समस्याएं जनता की और बढ़ेगी। सबसे बड़ी बात यह है कि रोजगार बढ़ाने के लिए जो योजना ये बनाए कि इंसेंटिव देंगे आप एम्प्लॉयर को, यानी 4 साल का आपका प्रोविडेंट फंड जो देना होगा वो एम्प्लॉयर को दिया जाएगा। अब इससे थोड़ी नौकरियां बढ़ेगी। सबके लिए ड्रीम बजट है, सब सेक्शन के लिए और खास करके युवाओं के लिए और महिलाओं के लिए। इससे जो इंफ्रास्ट्रक्चर, रिकॉर्ड नंबर इंफ्रास्ट्रक्चर का जो एलोकेशन हुआ है, कैपिटल एक्सपेंडिचर का 11 लाख करोड़ से भी ज़्यादा कैपिटल एक्सपेंडिचर, ये ऐतिहासिक है। और अलग अलग राज्यों के लिए जिस प्रकार से खास करके जो ईस्टर्न इंडिया जो इकोनॉमी के लिए थोड़ा सा पिछड़ा है, बिहार, झारखंड, वेस्ट बंगाल, उड़ीसा, आंध्र प्रदेश और साथ साथ में नॉर्थ ईस्ट के लिए जो भी आज बजट में अनाउंसमेंट हुआ है, मुझे लगता है कि ये ईस्टर्न इंडिया एक इकोनॉमिक हब के रूप में उभर के आएगा और बहुत बड़ा इंफ्रास्ट्रक्चर का काम अभी बिहार से लेकर के झारखंड, आंध्र प्रदेश और वेस्ट बंगाल, नॉर्थ ईस्ट का होने वाला है। एक विकसित भारत, एक आत्मनिर्भर भारत के लिए पूर्ण रूप से सुनिश्चित किया गया है। प्रधानमंत्री जी की जो सोच है कि अमृत काल से शताब्दी काल का सफर भारत का निश्चित रूप से एक विकसित भारत का रूप धारण करे, वो इस बजट का मुख्य अंश है। हर एक क्षेत्र, चाहे वो कृषि हो, ग्रामीण विकास हो, अधोसंरचना हो, सिंचाई हो, शिक्षा हो, स्वास्थ्य हो और भविष्य के भी जो रिफॉर्म्स हमें लाने हैं, इन सभी चीज़ों को मद्देनजर रखते हुए बजट का पूर्ण रूप धारण हुआ है। नरेंद्र मोदी 5 बछरिया कार्यकाल, प्रथम सरकार, द्वितीय सरकार और 5 बछर कार्यकाल, ये बजेटबोर चालू नहय। ए फॉर आसामर कथा कय किन्तु बजेटर पृष्ठार मजत तो हेबोर नाथाके। बानपानी हो गल, मानव मृत्यु हल, जीवन सम्पत्ति नष्ट हल। केन्द्रर पर एजन मंत्री कोनो एजन विषय बबिया यात आहिसे नेकि? बजेट जेतिया दाखिल करे तार पूर्वे बहुत प्रस्तुति चलाय, विभिन्न डिपार्टमेंटर लगत मीटिंग हय, डांगर प्रस्तुति एटा हय बजेट करूते हे प्रस्तुति चलाबोले जाउते अखमर भयाबह बानपानीर परिस्थिति अध्ययन करिबोले केन्द्रर परा कोनो मंत्री कोनो विषयभावे जेते आहा नाय तेते भाबिलक बजेटत कि दिबो पारे মই তেলকে দেখা নাই বিহাৰৰ কাৰণে ডাঙৰ উপহাৰ অসমৰ কাৰণে শূন্য আনফালে বাজেটক লৈ বদৰুদ্দিন আজমলৰ প্ৰতিক্ৰিয়া বাজেটে আমাক নিৰাশ কৰিছে বানৰ বাবে বিশেষ পেকেজ বিচাৰিও একো পোৱা নগল বাজেটখনক নিৰ্বাচনমুখী আৰু ললিপপ আখ্যা দিছে আজমলে এই বাজেট চকি বচাও বাজেট বিহাৰ বচাও বাজেট ফাইনেন্স বাজেটে আমাৰ অসমৰ মানুহক निराश कर फ्लाड एंड निरोधर कारण प्रथम बार बजेट घोषणा कर एमाउंट घोषणा करा ना डाँर एट प्रब्लेम आम मैं फ्रम लास्ट 15 years पार्लियामेंट बार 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 नहले 100 times फ्लाड एंड निरोधर कथा कैसा विभिन्न टाइम विभिन्न बजेट आम खुजिशो यार स्पेशल पैकेज दी एटू की होब किमान होब एटू आमार कारण सफिशिएंट होब नेकि एटू आजिलैके कोनो बजेट मैडमे कोनो डिक्लेयर करा नाई सरकारे डिक्लेयर करा नाई एटूर कारणे मैं निजे खाली एनाउंस करिले तो नहब आगत बजेटत कि आसिल 2045 लैके आमी एटू एटू करिम किमान मानुह जिंदा थाकिब 2040 लैके मोदीजीओ नाथाकिब आमिओ नाथाकिम एचओ नाथाकिब और फाइनेंस मिनिस्टर नाथाकिब आम सब मरी जाम मिनिस्ट्रीर ऊपर मिनिस्ट्री हो जाब चेंज होब पहले वादा तेरा वादा वादे पे तेरा मारा गया बंदा मैं सीधा साधा तो इसलिए हमको इस बजट से कोई इत्मीनान नहीं है। नंबर 2 इस बजट में बहुत से लॉलीपॉप दिखाए गए बजट ओरिएंटेड है इलेक्शन ओरिएंटेड लॉलीपॉप दिया गया है। বিরোধী ঐক্য মঞ্চত আকো সংঘাতৰ উকমুকনি সোমবাৰে কংগ্ৰেছৰ ময়মতীয়া সিদ্ধান্তত অসন্তুষ্টি ব্যক্ত কৰি বিগ ব্ৰাদাৰ দলটো কঠোৰ হকিয়নি দিছিল অখিল গগৈ। আনহাতে বঙাইগাঁও উপনিৰ্বাচনত বিৰোধীৰ হৈ ৰাইজৰ দলক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী তুলিছিল। অখিলৰ প্ৰস্তাৱত প্ৰবল আপত্তি আহিল বঙাইগাঁও কংগ্ৰেছৰ পৰা। বিৰোধী ঐক্য মঞ্চত আকৌ সংঘাতৰ হুকনি নিৰ্বাচনৰ আগে আগে সকলো বিৰোধী দল গোট খাই ঠিকেই কিন্তু নিৰ্বাচন পাৰ হলে কংগ্ৰেছৰ বাবে সহযোগী ৰাজনৈতিক দল হৈ পৰে ডিসপোজেবল ইউজ এণ্ড থ্ৰ ক্ষোভত আকৌ এবাৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ ওপৰত অসন্তুষ্টি দেখুৱালে অখিল গগৈয়ে। বাৰম্বাৰ আমি বিগ খাম আৰু আপোনালোকে সকলোবিলাকে খালি অমৃত আপোনালোকে খালি অমৃত খাব একেলগতে আমি ধান ৰুম একেলগতে আমি ধান কাটিম একেলগতে আমি ভাত বনাম আৰ ভাতখিনি খোৱাৰ পাছত অকল কংগ্ৰেছে ভাতখিনি খাই যাব এইটো নীতিটো কেতিয়া ভাল কথা নহয়। অখিলে স্পষ্টভাৱে ক'লে এটা দলৰ সিদ্ধান্ত মতে সকলো নচলে প্ৰথমতে আলোচনা হওক সিদ্ধান্ত হওক কিন্তু এনেকুৱা সিদ্ধান্ত কেতিয়া হ'ব নোৱাৰে যে অকল এটা দলে ওপৰৰ পৰা সিদ্ধান্তবিলাক জাপি দিব আৰু আন সকলো দলে কেৱল তেওঁলোকৰ কথা মানি থাকিব লাগিব এইটো গণতান্ত্ৰিক নীতি নহয় এইটো অগণতান্ত্ৰিক নীতি। বিৰোধীৰ ফটা বাহ বাৰে বাৰে ফাটে বাৰে বাৰে ফটা বাহ বাজে তাকে লৈ শাসকীয় দলৰ হৈ মন্ত্ৰী ৰণোজ পেগুৰ টিপ্পনী বিজেপিক গালি পাৰিবলৈহে বিৰোধী একগোট হয়। ২৬ৰ বিধানসভা নিৰ্বাচনৰ আগে আগে আকৌ ভাগ ভাগ হ'ব বিৰোধী মাজত জোটবন্ধন নাথাকে ১২টা ১৩টা গোট বিজেপিক গালি পাৰিবৰ কাৰণে একেলগ হয় কিন্তু ইলেকশ্যন খেলিবৰ কাৰণে তেওঁলোক একেলগ হ'ব নোৱাৰে। পিছে ৰাইজৰ দলৰ অসন্তুষ্টিক লৈ কংগ্ৰেছ নেতৃত্বই মুখ খোলা নাই। মহিলা প্ৰদেশ কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰকো এই সন্দৰ্ভত সোধাত বিশেষ একো নকলে মাথোন আহ্বান জনালে সকলোকে শালীনতা বজাই ৰখাৰ। যোনে যে সমালোচনা নকৰক শালীনতাৰ ক্ষেত্ৰত কথা পাতিলেতো ভাল হয় গতিকে কটাক্ষ কৰিবলৈ অসমীয়া অভিধানত বহুত ভাল ভাল শব্দ থাকে যে কোনেও যাতে আঘাত এনেকুৱাকে নকৰক যাতে কাইলৈ আমাৰ যাতে মিত্ৰতাৰ ক্ষেত্ৰত যাতে কোনেও কাকো যাতে সমঝোতা কৰোঁতে যে যাতে অস্বস্তিত পৰিবলগীয়া নহয়। ইফালে আগন্তুক উপ নিৰ্বাচনত बंगाईगाँव अगपर विरुद्धे राइजर दले जुझिबोलै इच्छा प्रकाश करिसिल। अखिल गगৈ दाबी बंगाईगाँव कांग्रेस जिकिब नोवारे किन्तु लगे लगे अखिलर प्रस्तावत जांगुर खाइ उठिसे बंगाईगाँव कांग्रेस। आनकी विगत लोकसभा निर्वाचनत राइजर दलर समर्थनक लैयो कांग्रेसे तुलिले प्रश्न। मुठते बंगाईगाँव आसनखनत जुझिबोलै एक प्रकार आकुर गुज बंगाईगाँव कांग्रेस। बंगाईगाँव आमी अन्य राजनैतिक दलक এই সিটটো এৰি দিয়াৰ কোনো মত নাথাকে আৰু আমি ইয়াত নিৰ্বাচন খেলিম ইটো আমাৰ আমাৰ ফালৰ পৰা দাবী আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা নিৰ্ধাৰণ কৰ্মধাৰক সমিতিয়ে ইটো এক দীৰ্ঘ বিশ্বাস আমাৰ ইয়াত কংগ্ৰেছৰ পাৰ্টি দিব। ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰীলৈ আজবলৰ বিশেষ আহ্বান, ৰাজ্যত বৃদ্ধি হোৱা সংখ্যালঘুক গুলিয়াই মৰাৰ আহ্বান। এছপিসকলক নিৰ্দেশ দিয়ক আৰু গুলি কৰি দিয়ক। ना रहेगा बास ना रहेगी बा बजेगी बासुरी। संख्यालघुर कथा क्या मुख्यमंत्री सकियनी, संख्यालघुर कथा कै थकिले राज्य सरकार सलनी हब। राज्य कांग्रेस सरकार आहिब, इंडिया सरकार हब। मुस्लिम विरोधी कथा कोৱাৰ বাবে 100 आसन कमिल। एकेखिनि कथार বাবে उत्तर प्रदेशतो कमिल आसन। मुख्यमंत्रीक मानवीयतार कथा कोৱাৰ आह्वान आजमলৰ। সাংসদ ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ আজমলৰ। ৰকিবুলে ধুবুৰীবাসীৰ পেটত গুৰ মৰাৰ অভিযোগ কৰিছে বদৰুদ্দিন আজমলে। ये जो मुख्यमंत्री घरे घरे गाँव गाँव गली मुस्लिम विरोधी मत माते यूर कारण मोदीजी 100 सीट कम हल भाड़ा ना योगी आदित्यनाथ और हमार चीफ मिनिस्टर साहब दुईजन दे आर द टू चीफ मिनिस्टर टू रिड्यूस द पॉपुलरिटी ऑफ बीजेपी ऑल इंडिया लेवल पे ख़त्म कर दिया। थोड़ा और टाइम मिलता है इंडिया गठबंधन को तो इस मरतबा इंडिया गठबंधन की सरकार हो जाती। कितना सीट पीछे, सिर्फ हेमंत विश्व शर्मा और आदित्यनाथ योगी के वजह से। यही मुस्लिम विरोधी, अरे इंसान विरोधी बात करो ना, इंसानियत की बात करो ना। हर वक्त खाली मुस्लिम विरोधी नहीं हमारे। नहीं ये तो यार बहुत डरा रहे हैं। 50 साल से बीजेपी वाले डराते डराते यहाँ तक आ गए। उनको 3 मरतबा सरकार मिल गया, बहुत बात है। जैसे सीएम साहब है, मुसलमानों में हटात संख्या बढ़ गया, सारे 41% जितना उनके हिसाब से बढ़ा, सबको लाइन से खड़ा करो, ओल्ड डिस्ट्रिक्ट एसपीस को हटा दो और सब मुसलमानों को गोली मार के ख़त्म कर दो। एकदम से 41 से 12% पे आ जाए, खत्म। ना रहे बास ना बजे बास।